নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এই ব্যৱসায় আৰু বিত্তীয় শিক্ষা অভিযানলৈ স্বাগতম। মই হৈছো টকা, মোৰ নাম ৰূপা, মই আপোনালোকৰ সফলতাৰ পথ। মই হৈছো ৰাজু, নিজৰ ঘৰখনৰ আৰ্থিক স্থিতি শক্তিশালী কৰিবলৈ মই নিজৰ ব্যৱসায় আৰম্ভ কৰাৰ সিদ্ধান্ত লৈছো। কিন্তু মোৰ সমস্যা হৈছে মোৰ ওচৰত ব্যৱসায় আৰম্ভ কৰিবলৈ মূলধন নাই। ইয়াত নিৰাশ হোৱাৰ কোনো কথা নাই ৰাজু, বেংক আছে নহয় তোমাক সহায় কৰিবলৈ। নিজৰ ব্যৱসায়ৰ বাবে তুমি বেংকিং আৰু অনা বেংকিং দুয়ো সংস্থাৰ পৰা ঋণ ল'ব পাৰা। চৰকাৰী বেংকিং সংস্থাৰ উদাহৰণ হৈছে ষ্টেট বেংক অৱ ইণ্ডিয়া, পাঞ্জাৱ নেশ্যনেল বেংক, বেংক অৱ বৰোদা ইত্যাদি। আৰু স্থানীয় ক্ষেত্ৰৰ বেংকৰ ভিতৰত HDFC বেংক, ICICI বেংক আৰু কোটাক মহিন্দ্ৰা বেংক ইত্যাদি। এইবোৰৰ উপৰিও বেংকিং সংস্থায়ো তোমাক ঋণ দিব পাৰে, য'ত বাজাজ ফাইনেন্স, টাটা কেপিটেল ফাইনেন্স চাৰ্ভিচ, L&T ফাইনেন্স লিমিটেডৰ নিচিনা সংস্থা আছে। এইবোৰৰ উপৰিও ক্ষেত্ৰীয় গ্ৰামীণ বেংক আৰু চৰকাৰী বেংকৰ পৰাও তুমি ঋণ লাভ কৰিব পাৰা। প্ৰধানমন্ত্ৰী মুদ্ৰা আঁচনিৰ নিচিনা কেইবাটাও আঁচনি আছে যাৰ পৰা তুমি বেংকৰ পৰা ধাৰ ল'ব পাৰা। মুদ্ৰা আঁচনিৰ ৱেবছাইট www.mudra.org.in। বাইদেউ, বেংকৰ পৰা ধাৰ ল'বলৈতো পৰা যায়, কিন্তু তাৰ বহুত সমস্যা আছে, সেইবোৰত কিয় সোমাব লাগে? যেতিয়া আমাৰ অঞ্চলৰ মহাজনে কোনো কাগজ নোহোৱাকৈ অতি সহজে ধাৰ দি দিয়ে। তুমি কেতিয়াবা বেংকৰ পৰা লোৱা ধাৰ আৰু অঞ্চলৰ মহাজনৰ পৰা লোৱা ধাৰৰ তুলনা কৰি চাইছানে যে তুমি সুত মিলাই মহাজনক কিমান টকা উভতাই দিব লাগিব আৰু বেংকত কিমান ঘূৰাই দিব লাগিব? চোৱা, মহাজনৰ সুতৰ হাৰৰ তুলনা বেংকৰ সুতৰ হাৰতকৈ সদায় কম থাকে, কিন্তু বেংকৰ সুতৰ হাৰ সদায় বাৰ্ষিক হয়, য'ত মহাজনৰ ক্ষেত্ৰত ই মাহিলী হয়। হয় বাইদেউ, মহাজনে কৈ আছিল যে 100 টকাৰ মাহিলী কিস্তিত, কিন্তু তেখেতে 5,000 টকা 1 বছৰৰ বাবে দিব পাৰে। ইয়াৰ সুতৰ হাৰ কেনেকৈ হ'ব বাইদেউ? চোৱা, যিমান ধন তুমি লোৱা আৰু যিমান তুমি উভতাই দিবা তাৰ মাজৰ পাৰ্থক্যখিনিকে সুত বুলি কোৱা হয়। যেনেকে তুমি যদি 100 টকা মাহিলী কিস্তিত 5,000 টকা 1 বছৰৰ বাবে মহাজনৰ পৰা লোৱা, তেন্তে বছৰ শেষত তুমি কিমানকৈ উভতাই দিব লাগিব? এমাহত 100 টকা, তেন্তে 12 মাহত মই 1,200 টকা আৰু 5,000 বেলেগকৈ, মানে পূৰা 6,200 টকা হ'ব। তাৰ মানে 1,200 টকা কেৱল সুত দিব লাগিব। একদম ঠিক, ইয়াক এনেদৰে বুজি লোৱা, তোমাক 5,000 টকাৰ প্ৰয়োজন 1 বছৰৰ বাবে। যদি বেংকে 10% বাৰ্ষিক সুতত তোমাক ধাৰে দিয়ে, তেন্তে সুত আমি এনেকৈ উলিয়াম। সুত সমান মূলধন পূৰণ সুতৰ পৰিমাণ পূৰণ সময় তাক 100ৰে হৰণ। মূলধন সেইবোৰ ধন যিবোৰ তুমি কাৰোবাৰ পৰা ধাৰে লৈছা। তোমাৰ মূলধন 5,000 হ'ল। সুত সেই অতিৰিক্ত টকা যিবোৰ তুমি মূলধনৰ উপৰিও দিছা। মিশ্ৰধন মূলধন আৰু সুতক মিলাই যিমান টকা তুমি দিবা তাক মিশ্ৰধন বুলি কোৱা হয়। সময়কাল এয়া সেই সময় যিমান দিনৰ বাবে তুমি কাৰোবাৰ পৰা ধাৰ লৈছা অথবা কাৰোবাক ধাৰ দিছা। সুত সদায় বাৰ্ষিক হিচাপত কৰা হয়। যদি কেৱল কেইমাহমানৰ বাবে হয়, তেন্তে তাৰো হিচাপ উলিয়াবলৈ 12ৰে বিভাজিত কৰিব লাগে। সুতৰ হাৰ এইবোৰ হৈছে সেই হাৰ যাৰ ওপৰত টকা ধাৰে লোৱা হয় বা লগোৱা হয়। সুতৰ দৰ সদায় 100ৰ হিচাপত কৰা হয় আৰু ইয়াক শতাংশ বুলি কোৱা হয়। যেনে 10% সুতত তুমি বেংকৰ পৰা পইচা পাই আছা। এতিয়া সুত সমান 5,000 পূৰণ 10 পূৰণ 1 তাক 100ৰে হৰণ। তাৰ মানে সুত হ'ব বছৰি 500 টকা। এমাহত তুমি প্ৰায় 42 টকা দিব লাগিব, য'ত মহাজনক 100 টকা দিব লাগে। মহাজনক তুমি সম্পূৰ্ণ 6,200 টকা উভতাই দিব লাগিব, কিন্তু বেংকে তোমাৰ পৰা মাত্ৰ 5,500, য'ত 5,000 মূলধন আৰু সুত 500 টকা ল'ব। এতিয়া বুজিলানে ঋণ সদায় বেংকৰ পৰা কিয় ল'ব লাগে? ঠিক কৈছে বাইদেউ, মহাজনেতো আমাক লুটি পেলায়। আচ্ছা বাইদেউ, এতিয়া বেংকৰ পৰা কেনেকৈ ধাৰলৈ লোৱা হয় এইটোতো কৈ দিয়ক। চোৱা ৰাজু, মই তোমাক প্ৰথমেই কৈছিলোঁ যে সকলো বেংকতে এটা বেংক মিত্ৰ থাকে, যি এনেধৰণৰ সকলো খবৰ নিজৰ গ্ৰাহকক দিয়ে। বেংক মিত্ৰই তোমাক সকলো খবৰ দিব। এতিয়াৰ বাবে তুমি একদম প্ৰথমে যিটো কাম কৰিব বিচাৰিছা তাৰ বাবে এখন বিস্তৃত ব্যৱসায় আঁচনি প্ৰস্তুত কৰা। বিস্তৃত ব্যৱসায় যোজনা? নিজৰ ব্যৱসায় আঁচনি প্ৰস্তুত কৰাটো অতি প্ৰয়োজনীয়।
যদিও কিছু ঠাইত ব্যৱসায় আঁচনিৰ সলনি মাত্ৰ আবেদন পত্ৰখনৰেই কাম সমাধান হৈ যায়। হয় নেকি বাইদেউ? চোৱা ৰাজু, বেংকৰ ওচৰলৈ যোৱাৰ আগতে এইটো বুজি ল'ব লাগে যে তুমি সেই ব্যৱসায়টো কিয় বাছি ল'লা। সেই ব্যৱসায়টোৰ কিবা প্ৰমাণ তোমাৰ ওচৰত আছেনে নাই? তোমাৰ গ্ৰাহক কোনবিলাক আৰু এই সামগ্ৰীবোৰৰ বজাৰ ক'ত আছে? যেনে যদি তুমি বাঁহৰ ব্যৱসায় কৰিব বিচাৰিছা, তেন্তে তাৰ লগত সম্বন্ধিত সকলোবোৰ তথ্য লিখিত ৰূপত বেংকক দিয়া। যদিও মুদ্ৰা ঋণৰ কিছুমান আঁচনিৰ বাবে বিজনেছ প্লেন, যিবোৰক DPR বুলিও কোৱা হয়, সেইবোৰৰ প্ৰয়োজন নাথাকে। কেৱল মাত্ৰ আবেদন পত্ৰৰ দ্বাৰাই কাম সমাধা হৈ যায়। হয় নেকি বাইদেউ? দ্বিতীয়তে, আটাইবোৰ বেংকৰ ঋণ দিয়াৰ নিজা নিজা নিয়ম থাকে। এনে অৱস্থাত বেংকৰ ঋণৰ বাবে আবেদন কৰাৰ আগতে বেংকৰ নিয়মবোৰৰ বিষয়ে জনাটো প্ৰয়োজন। উদাহৰণস্বৰূপে, বেংকে তোমাৰ প্ৰয়োজন অনুসৰি ঋণ দিব পাৰিবনে নোৱাৰে। একেবাৰে ঠিক কৈছে বাইদেউ। ইয়াৰ লগতে কেইবাটাও অনেক বেংকৰ স্কিমবোৰৰ বিষয়ে খবৰ কৰা, যেনে ক্ষুদ্ৰ আৰু মধ্যমীয়া ব্যৱসায়ীৰ বাবে সেইবোৰৰ ওচৰত কি কি আঁচনি আছে। যদি ঋণ দিয়ে, তেন্তে তাত বেংকৰ সুদ কিমান হ'ব, আৰু সেই ঋণৰ সলনি বেংকে কিছুমান বস্তু বন্ধকত ৰাখে, যেনে তোমাৰ ঘৰৰ বা মাটিৰ কাগজ পত্ৰ অথবা অন্য কিবা গুৰুত্বপূৰ্ণ বস্তু। ইয়াৰ উপৰিও যি ব্যৱসায় তুমি কৰি আছা তাৰ কাগজ পত্ৰ বেংকে ঋণ মুকলি কৰিবলৈ নিজৰ ওচৰত ৰাখে, আৰু ধাৰ উভতাব নোৱাৰা পৰিস্থিতিত সেই বস্তুবোৰ বেছি ক্ষতিপূৰণ সাধন কৰে। ইয়াৰ উপৰিও ব্যৱসায় বৃদ্ধিৰ বাবে আৰু জনগণক স্বকৰ্মস্থানৰ বাবে এনে কিছুমান লোনো বেংকে প্ৰদান কৰে যাৰ বাবে বন্ধক দিয়াৰ কোনো আৱশ্যকতা নাই। ক্ষুদ্ৰ আৰু ক্ষুদ্ৰ উদ্যোগ ক্ষেত্ৰখন বিনা বন্ধকৰ ঋণ উপলব্ধ কৰাবলৈ ভাৰত চৰকাৰে ক্ৰেডিট গেৰাণ্টি নিধি আঁচনি অৰ্থাৎ CGTMSE গঢ়ি তুলিছে। CGTMSE আঁচনিৰ অন্তৰ্গত বিদ্যমান আৰু নতুন উভয় ব্যৱসায়ীক কোনো জামানত বা কালেটৰেল গেৰাণ্টি নোহোৱাকৈ 2 কোটি টকা পৰ্যন্ত ঋণ প্ৰদান কৰা হয়। ইয়াক কেন্দ্ৰীয় চৰকাৰ আৰু CDB CIDBI যৌথ উদ্যোগেৰে আৰম্ভ কৰিছে। ভাৰতীয় ৰিজাৰ্ভ বেংকৰ নিয়ম অনুসৰি কোনো গেৰাণ্টি নোহোৱাকৈ ক্ষুদ্ৰ আৰু লঘু উদ্যোগৰ বাবে 10 লাখ টকা পৰ্যন্ত ঋণ প্ৰদান কৰিব পাৰে। www.cgtmsc.in প্ৰধানমন্ত্ৰী মুদ্ৰা আঁচনিৰ সলনি কেন্দ্ৰীয় চৰকাৰৰ প্ৰধানমন্ত্ৰী এমপ্লয়মেণ্ট জেনেৰেশ্যন প্ৰগ্ৰাম PMGP-ৰ আধাৰত চৰকাৰে দিওনাক 25 লাখ টকালৈ ঋণ দিব পাৰে। ইয়াৰ উপৰিও নাবাৰ্ডৰ দৰে সংস্থায়ো নতুন কাম কৰিবলৈ ঋণ দিয়ে। প্ৰয়াস, স্ফূৰ্তি, সংয়ম, MSME ঋণ, ষ্টেণ্ড আপ ইণ্ডিয়াৰ ঋণ আদি অনেক আঁচনি আছে যাৰ পৰা তুমি ঋণ ল'ব পাৰা। সদায় মনত ৰাখিবা যে যেতিয়া ঋণৰ আবেদন কৰিবলৈ বেংকলৈ যোৱা, তেতিয়া নিজৰ লগত সকলো কাগজ পত্ৰ লৈ যাবা। কোনবোৰ কাগজ পত্ৰ বাইদেউ? সৰ্বপ্ৰথমে নিজৰ একাউণ্টৰ লগত জড়িত সম্বন্ধিত কাগজ পত্ৰ, তাৰ ভিতৰত অন্য কাগজ পত্ৰ যেনে চিনাক্তকৰণ পত্ৰ, আধাৰ কাৰ্ড, পেন কাৰ্ড, ৰেচন কাৰ্ড ইত্যাদি। ইয়াৰ উপৰিও শৈক্ষিক চাৰ্টিফিকেট, তোমাৰ আয়ৰ প্ৰমাণ পত্ৰ, ফটো ইত্যাদি। তেনেহলে বাইদেউ, এই আটাইবোৰ পূৰণ কৰিলে মই ঋণ পাম নেকি? কিয় নাপাবা ৰাজু? ইয়াৰ উপৰিও দেশৰ ক্ষুদ্ৰ আৰু লঘু আৰু মধ্যম বৰ্গ MSME ব্যৱসায়ীসকলৰ বাবে এটা ডিজিটেল লেণ্ডিং প্লেটফৰ্ম আৰম্ভ কৰা হৈছে, য'ৰ পৰা কোনো গেৰাণ্টি নোহোৱাকৈ মাত্ৰ 59 মিনিটত 1 কোটি টকা পৰ্যন্ত ঋণ ল'ব পৰা যায়। লগতে ঋণৰ বাবে বেংকলৈ অহা যোৱা কৰিবৰো দৰকাৰ নাই। ইয়াৰ বাবে ব্যৱসায়ীসকলে PSBLoans.in59minutes.com পঞ্জীয়ন কৰি আবেদন কৰিব পাৰে। ইয়াৰ পিছত ব্যৱসায়ীৰ পৰা ঋণৰ বাবে 3 ধৰণৰ নথিপত্ৰ বিচৰা হ'ব। প্ৰথমে ব্যৱসায়ীক নিজৰ GST IN আৰু GST ইউজাৰ ID আৰু পাছৱৰ্ড দিব লাগিব। দ্বিতীয়তে আয়কৰ ৰিটাৰ্ণৰ ই-ফাইলিং সম্পৰ্কিত তথ্য দিব লাগিব। তৃতীয় আৰু শেষত শেষ 6 মাহৰ বেংক একাউণ্টৰ ষ্টেটমেণ্ট আপলোড কৰিব লাগিব বা নেট বেংকিং ব্যৱহাৰ কৰিব লাগিব। বঢ়িয়া বাইদেউ, তেনেহলে মই বাঁহৰ ব্যৱসায় সোনকালে আৰম্ভ কৰি দিম। নিশ্চয় আৰম্ভ কৰা। চৰকাৰ আৰু বেংক তোমাৰ প্ৰতিটো খোজত সহায় কৰিবলৈ সাজু আছে। নিশ্চয় বাইদেউ।